몽골발이니까 모하노구리 둥발단도 모하노구리 비후몬솔 비스톨 겨디하던 두무하이 또스노스고일레 기바호노 비후몬솔 모하골 니티오니카 모하노구리 기바스타노 소리였을 비후를 한숙이 되어놓은 니카디게 두이바지 발호이신 틱테네테이 호타다힐 딥로베게레 보다볼훈 달빛옷 단더볼 뒷서사업 눈마디 레이컨 비후먼서 에네돌의 보형콜을 보도하 두무하 볼훈자게 우루와의 로이콜 눈마디 비후먼일러닐 밴델 두무하 아호더홀 사리전 코일루 বড় শিলার যে তাণ্ডব প্রাকৃতিক দুর্যোগের বাবে আমার প্রায় এটা সাইট যথেষ্ট ক্ষতি সাধন হয়েছে নিশা আড়াই বজাত আমার যেটা শেষ মানে অনুষ্ঠান চলি আছে যেটা বিহু হুঁচৰি দল মানুহ এটা চারিজন মানে কিবা হয়েছে আর ময়ো তো ইয়াতে সোমাই আছিল ডাইনিং এর তলতে সোমাই আছিল রাতে ধুমুহা অহার সময়তে মহানগরীর বিহু মঞ্চ সমূহত চলি আছিল আমন্ত্রিত শিল্পীসকলের সংগীতানুষ্ঠান তার মাজতে এই বড়ৈ সিনার আগমন এয়া ভরণমুখ পশ্চিম গুৱাহাটী বিহু সন্মিলনীর দৃশ্য প্রচণ্ড ধুমুহাজাকর ফলত চাও কিদরে তছনছ হয়েছে এই অস্থায়ী দোকান সমূহ আমি এখন স্টল দিছিল এখন স্টলত মোৰ ওয়াইফে কাপড় আহিছিল আর আমি খোয়া দিছিল মোৰ ভাটি কেটামান আছে সিহঁতেও খোয়া দিছিলে লগতে আঢ়ৈটামান বজাৰ ঘটনা আমি ভাত খাই উঠিছোঁ আছিল আৰু গাড়ীখনৰ বস্তু সোমাই ঘৰলৈ যাম বুলি ভাবিছিলোঁ তেতিয়া নীলোৎপলে গান গাই আছিলে গান গাই থাকোঁতে হঠাতে বৰষুণ দিলে ধুমুহাটো এইফালে সোমাই দেখিছে আপুনি গোটেই ডেমেজ মোৰ কাপোৰ আৰু অৱস্থা একদম কাপোৰৰ বেয়া এই ধুমুহাজাকে নুনমাটিৰ বনখৰীয়া অঞ্চলত বিস্তৰ ক্ষতিসাধন কৰে গছ বাগৰি পৰাৰ ফলত মহানগৰীৰ বহু স্থানত যাতায়াত ব্যাহত হৈ পৰে চানমাৰী অভিযান্ত্ৰিক খেলপথাৰটো একেই দৃশ্য শিল্পী কৃষ্ণমণি নাথে সংগীতানুষ্ঠান পৰিৱেশন কৰি থকাৰ সময়তেই ধুমুহাই ভাঙি থৈ গ'ল গুৱাহাটী বিহু সন্মিলনীৰ পেণ্ডেল এইদৰেই মাজ নিশা মহানগৰীত বৰদৈ চিলাই চলালে ব্যাপক তাণ্ডৱ লীলা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট